উদালিকাণ্ডৰ বলি হোৱা চিকিৎসক সেউজ সেনাপতি চিকিৎসালয়ত যোগদান। পূব হাতীচুং ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত যোগদান সেউজ সেনাপতিৰ। কৰ্মজীৱনৰ দ্বিতীয় দিনটোতে উদালিত একাংশ নৃশংসতাৰ বলি হৈছিল সেউজ সেনাপতি। সম্পূৰ্ণৰূপে সুস্থ হৈ উঠাৰ পিছত কেন্দ্ৰটোৰ চিকিৎসা বিষয়াৰূপে যোগদান কৰে সেউজ সেনাপতিয়ে। সেউজ সেনাপতিৰ দৰে এগৰাকী চিকিৎসক লাভ কৰাত আনন্দ প্ৰকাশ কৰে গ্ৰামাঞ্চলটোৰ ৰাইজে। উদালি কাণ্ডৰ সেই ভয়ংকৰ দৃশ্যাৱলী মনত আছেনে? হোজাই জিলাৰ উদালিত কোভিড কেয়াৰ চেণ্টাৰত নিষ্ঠাৰে চিকিৎসা সেৱা আগবঢ়োৱা চিকিৎসক ডাক্টৰ সেউজ সেনাপতিক এইদৰেই একাংশ দুষ্কৃতিকাৰীয়ে প্ৰহাৰ কৰি নিষ্ঠুৰতাৰ চূড়ান্ত নিদৰ্শন দাঙি ধৰিছিল। অবাঞ্ছিত পৰিস্থিতিৰ সন্মুখীন হৈ বৰ্বৰ আক্ৰমণৰ বলি হোৱা ডাক্টৰ সেউজ সেনাপতিক গুৱাহাটী জি এম চি এইচত ভৰ্তি কৰিব লগা হৈছিল চিকিৎসাৰ বাবে। সুদীৰ্ঘ চিকিৎসাৰ অন্তত শাৰীৰিকভাৱে সুস্থ হৈ শনিবাৰে পুনৰ নিজৰ কৰ্মস্থলীলৈ উভতিল চিকিৎসক ডাক্টৰ সেউজ সেনাপতি। সেইটো দিনৰ পৰা মই ওলাই আহিবলৈ চেষ্টা কৰিছোঁ। মই আকৌ আগতে যি মোৰ চিকিৎসা সেৱাৰ প্ৰতি যি আগ্ৰহ আছিলে তেনেদৰে আকৌ নতুন উদ্যমেৰে মই কাম কৰি যাম। ইয়াতে সকলো সহায় সহযোগিতা হ'লে নিষ্ঠাৰে কাম কৰি যাম। মই এতিয়া স্বাস্থ্য সুস্থ হৈছোঁ প্ৰায়, বাকী ঠিকেই আছে এতিয়া। এয়া উদালি কাণ্ডৰ বলি চিকিৎসকৰ উভতনি যাত্ৰা। চিকিৎসালয়ৰ পৰা শাৰীৰিকভাৱে সুস্থ হৈ আহি শনিবাৰে বেবেজিয়াৰ সমীপৰ হাতীচুং ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত যোগদান কৰিলে ডাক্টৰ সেউজ সেনাপতিয়ে। দিনটো এটা বেয়া দিন আছিলে, মইতো মানে বেয়া দুৰ্ঘটনা বুলি পাহৰি যাবলৈ চেষ্টা কৰিম। হয়, তেখেতলোকক মই বহুত ধন্যবাদ জনাম মোক ইমান ছাপোৰ্ট কৰাৰ কাৰণে। দীৰ্ঘদিন ধৰি এই স্বাস্থ্য কেন্দ্ৰটো চিকিৎসক অবিহনেই চলি আছিল। স্থানীয় ৰাইজৰ অসুবিধা দূৰ কৰি ডাক্টৰ সেউজ সেনাপতিৰ দৰে চিকিৎসকক এই চিকিৎসালয়খনলৈ বদলি কৰা হ'ল। ডাক্টৰ সেউজ সেনাপতিক লাভ কৰি বৃহত্তৰ অঞ্চলটোৰ ৰাইজ আনন্দিত হৈছে। আমি নিজ হাতীচুঙৰ সমূহ ৰাইজে তেখেতক স্বাগতম জনাইছোঁ, ইয়াত তেখেতক অভিনন্দন জনাইছোঁ। খুব ভাল লাগিছে তেওঁৰ কাৰণে, আৰু তেওঁ যিহেতু স্থানীয় গতিকে আৰু বেছি ভাল লাগিছে। আৰু হোজাই নিচিনা এটুকুৰ জেগাত যি সংঘটিত হৈছিলে আমি একেমুখে গৰিহণা দিছোঁ আৰু ইয়াত আমি তেওঁক স্বাগতম জনাইছোঁ। আৰু তেখেতে মোৰ বোধেৰে তেখেতে খুব এখন ভাল ঠাই ছিলেকশ্যন কৰি লৈছে, য'ত নেকি তেনেকুৱা এটা দুৰ্যোগৰ সন্মুখীন নহয় বুলি মই ভাবিছোঁ। এক অবাঞ্ছিত পৰিস্থিতিৰ পাছত পুনৰ নতুন উদ্যমেৰে কৰ্মস্থলীলৈ আহিছে এইগৰাকী চিকিৎসক। চিকিৎসকসকলৰ আমাৰ বেচিক ছিকিউৰিটি লাগে, মানে এজন এজন দুজন হ'লেও তেনেকৈ স্বাস্থ্যকেন্দ্ৰবোৰত লাগে, এনেকুৱা ল' বনাব লাগে এইবিলাকৰ নহ'বৰ কাৰণে, মানে ষ্ট্ৰিক্ট ল' লাগে আৰু। কৰ্মত যোগদান কৰা দ্বিতীয়টো দিনতেই অবাঞ্ছিত পৰিস্থিতিৰ মুখামুখি হোৱা ডাক্টৰ সেউজ সেনাপতিৰ ভৱিষ্যতৰ কৰ্মময় জীৱন সুন্দৰ হোৱাৰ কামনা কৰিছে সকলোৱে। নগাঁৱৰ পৰা মানৱজ্যোতি বৰা, নিউজ লাইভ।